স্বাগতম জানাইছো টাইমিটৰ দৰ্শক সকলক। এটা বিশেষ সংবাদ এই মুহূৰ্তত লৈ আহিছো দৰ্শক সকলৰ বাবে। গেছ পৰিবাহী টেংকাৰত পৰিবহন কৰিছিল এবাৰ মাৰাত্মক ড্ৰাগছ আৰু কামৰূপত ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে দুগৰাকীকৈ অভিযুক্তক। এটা বিতং খবৰ জনাব বিচাৰিছো এই মুহূৰ্তত। এটা ব্ৰেকিং নিউজ, গেছ পৰিবাহী বাহনত আনিছিল মাৰাত্মক ড্ৰাগছ, আৰক্ষীৰ চকুত ধূলি দি সৰবৰাহ কৰিছিল ড্ৰাগছ, কামৰূপ আৰক্ষীৰ নিশা মাৰাথান অভিযান চলিছিল আৰু এই অভিযান কালতেই ধৰা পৰিছে এই বৃহৎ কাৰবাৰ, জব্দ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছ। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ সংবাদ, মণিপুৰৰ পৰা গেছ পৰিবাহী বাহনত আনিছিল ড্ৰাগছসমূহ। উত্তৰ গুৱাহাটীৰ বটলিং প্লান্টলৈ আনিছিল হেৰইন, ড্ৰাগছখিনিৰ আন্তৰ্জাতিক বজাৰ মূল্য 1.5 কোটি টকাতকৈও অধিক। এই মুহূৰ্তত আমি সেই বিশেষ দৃশ্যাখ দেখুৱাইছো কেনেদৰে এখন বিশেষ গেছ পৰিবাহী বাহনত আনিছিল মাৰাত্মক ড্ৰাগছ। সেই দৃশ্যাংশ দেখুৱাইছো, নিশাও অভিযান চলিছে। বৰ্তমান নিচাজাতীয় যিসমূহ সামগ্ৰী আছে সেইসমূহৰ বিৰুদ্ধে ৰাজ্যত অভিযান চলা পৰিলক্ষিত হৈছে। আৰক্ষী প্ৰশাসন যথেষ্ট তৎপৰ হৈ পৰিছে। মুখ্যমন্ত্ৰীগৰাকীয়েও নিৰ্দেশ দিছিল যাতে এইসমূহ যিসমূহ নিচাজাতীয় সামগ্ৰীৰ অবৈধ সৰবৰাহ আছে এইসমূহৰ বিষয়ে বিৰুদ্ধে কঠোৰ হ'বলৈ তেখেতে নিৰ্দেশ প্ৰদান কৰিছিল। অসম আৰক্ষীক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰা পৰিলক্ষিত হৈছিল। আৰু শেহতীয়াভাৱে আমি কালিৰ নিশাৰ ভাগৰ খবৰ জনাব বিচাৰিছোঁ, ড্ৰাগছখিনিৰ আন্তৰ্জাতিক বজাৰ মূল্য হৈছে 1.5 কোটি টকাতকৈ অধিক। অৰ্থাৎ বৃহৎ পৰিমাণৰ ড্ৰাগছ পৰিবহণ কৰিছিল আৰু আৰক্ষীৰ চকুত কেনেধৰণে ধূলি মাৰিব পাৰি তাৰ বাবে প্ৰয়াস কৰা পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত মন্তব্য আছে, মন্তব্য শুনাব বিচাৰিছোঁ। ৰিলায়েবল ইনফৰ্মেশ্যন পাইছিলোঁ আৰু আপোনালোকে জানে মাননীয় অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে পুলিচে ড্ৰাগছ বিৰোধী অভিযান চলাই আছে। কামৰূপ আৰক্ষীয়ে যথেষ্ট তৎপৰতাৰে আজি যি ৰিলায়েবল ইনফৰ্মেশ্যন পাইছিলোঁ সেই ইনফৰ্মেশ্যনৰ ওপৰত কাম কৰিছিলে আৰু আমাৰ DSP হেডকোৱাৰ্টাৰ লগে লগে এই ইনফৰ্মেশ্যনৰ সূত্ৰ ধৰি গোটেই ডিপ'ত যি গাড়ীৰে আমি অহা খবৰ পাইছিলোঁ সেইখন লোকেট কৰাৰ কাৰণে চেষ্টা কৰিছিলে আৰু এই ক্ষেত্ৰত আমাক মহানগৰ আৰক্ষীৰ জইণ্ট CP ছিকিউৰিটি এণ্ড ইণ্টেলিজেঞ্চৰ মাননীয় পাৰ্থসাৰথী মহন্তদেৱে যথেষ্ট সহায় কৰিছে আৰু প্ৰত্যক্ষভাৱে তেখেতে আমাক ইনপুট দি পেলাই সহায় কৰিছিলে আৰু অৱশেষত আমি গাড়ীখন লোকেট কৰিবলৈ সক্ষম হওঁ আৰু তেওঁলোকৰ জব্দকৃত যি গাড়ী আছিলে, বাহন আছিলে, তাৰ পৰা আমি এই বৃহৎ পৰিমাণৰ আজি 250 গ্ৰাম ড্ৰাগছ হিৰইন জব্দ কৰিবলৈ সক্ষম হওঁ আৰু ইয়াৰ আন্তৰ্জাতিক বজাৰ মূল্য 1 কেজিত 6-7 কোটি টকা আৰু আজি জব্দ হোৱা 250 গ্ৰাম হিৰইনৰ বজাৰ মূল্য হ'ব 1.5 কোটিৰ অধিক। গাড়ীখন মণিপুৰৰ পৰা ডিমাপুৰ হৈ অসম সোমাইছিলে। হয়, দুজন আটক কৰা হৈছে আৰু আমি তদন্ত চলাই আছোঁ। আপোনাৰ গাড়ীৰ ড্ৰাইভাৰ আৰু হেণ্ডিমেনক আটক কৰা হৈছে আৰু বাকী তদন্তৰ খাতিৰত আমি বিশেষ ক'ব খোজা নাই, আমাৰ তদন্ত চলি আছে। গাড়ীৰ আমি ৰিলায়েবল ইনপুট পাইছিলোঁ য'ত আপোনাৰ ভেৰিফাই কৰি লোকেট কৰোঁতে বহুত সময় হৈছিলে কাৰণ আপোনালোকে দেখিছে 100-200 গাড়ী আছিলে, গতিকে তাৰ মাজত আমি যথেষ্ট তৎপৰতাৰে, যথেষ্ট গোপনীয়তাৰে, যথেষ্ট সতৰ্কতাৰে কাম কৰিব লগা হৈছিল আৰু আজি অসম আৰক্ষীৰ এই কামৰূপ পুলিচৰ কামৰূপ আৰক্ষীৰ এটা বৃহৎ সফলতা বুলি ক'ব পাৰি।